আৰু এখন নদী হয় নদীখন বৰ্তমান পানী শুকাই আছে কিন্তু বাৰিষা ইয়াত পুৰা পানী হৈ যায় What's up lovely people welcome back to new video so guys my name is Gubin my name is Alex মই হল নিখিল so guys আজি আপোনালোক মানে মজা জায়গাত আপোনাক ফুৰাবলৈ লৈ যাম আপোনালোক সকলোকে so বেছি দেৰি নকৰো বলক ভিডিওটো আৰম্ভ I don't wanna waste what's left The storms we chase are leading us And love is all we'll ever trust Yeah, no, I don't wanna waste what's left And on we'll go Through the wastelands, through the highways Till my shadow turns to sun rays গাইস আমি আহি থাকোঁতে ৰাস্তা কিনাৰত বৰ মজা পুখুৰীটা দেখিলোঁ চাই লওক চৰপ্ৰাইজ হয় ইয়াত বোলে শুনিছোঁ বহুত ডাঙৰ ডাঙৰ মাছো আছে আৰু ইয়াত মানে পদুম ফুল ফুলা ছিজনত পদুম ফুলো ফুলে কি ধুনীয়া চ' গাইছ মজা পুখুৰীটো দেখিলে আৰু মজা মজা বস্তু দেখুৱালে বলক বলক গৈ থাকোঁ আগুৱাই চ' গাইছ আপোনালোকে এই সন্মুখত দেখিবলৈ পাইছে এটা মজা চাহপাত ফেক্টৰী য'ত মানে কাগজৰ কুঁহি পাতবোৰ আনি চাহপাত বনোৱা হয় চাই লওক এবাৰ চ' গাইছ ফাইনেলি মজা জেগাত আহি পাব হ'লো আৰু অলপমান বছ অকণমান আছে আপোনালোকে চাওক অকণমান আৰু পাই গ'লো চাহ পালো এখন মজা দলঙত আহি পালো এখন মানে বাগানৰ মাজত আছে তো লাজি মানে দলংখন বনোৱা কিছুদিন হল মানে নাইস ভিউ কিন্তু দেই বগান যাও এ আমাৰ আছে এলেক্স ভাই কেনেকুৱা লাগিছে দলং বঢ়িয়া বঢ়িয়া ভাল লাগিছে বহুত ভাল লাগিছে তো দলঙৰ ভিউটো অলপ আপোনালোক দেখুৱাব বিচাৰিছোঁ চাই লওক 360 ডিগ্ৰীত চাই লওক এবাৰ চ' গাইছ এয়া দেখিবলৈ পাইছে এইফালে চব কি ধুনীয়া ধুনীয়া বাগান আছে আৰু এইখন নদী হয় নদীখন বৰ্তমান পানী শুকাই চ' গাইছ মানে ব্ৰিজটো আপোনালোক 360 ভিউ দেখালোঁ এতিয়া ভাবিছোঁ ব্ৰিজটো তলৰ অংশটো মানে অলপ দেখাম তলত মানে কেনেকুৱা ভিউ তো মই আৰু এলেক্স আৰু বিকে ভাই অলপ লাজ কৰিছে আৰু এতিয়া আমি তললৈ যাম আৰু ব'লা ব'লা প্ৰথমতে নামিছোঁ তাৰপিছত গুগলত দেখাম নামাটো আমাৰ ডিকে ভাই ওপৰতে আছে ধীৰে চে নেহি নামা তো দোস্ত এয়া নামিছোঁ বিয়াৰ গিলছলৈ মনত পৰি গৈছে বিয়াৰ গিলছলৈ নামিব লাগিব বেছি ওখ নাই মানুহে হাঁহি দিব তো এয়া চাই লওক বহুত ডাঙৰ দলং আপোনালোকে দেখাইছোঁ দলঙৰ তলৰটো নদীটো পিছে পানী চানী নাই আৰু শুকাই গৈছে নহ'লে মাছ ধৰিলোঁ হয় আমি এতিয়া চ' গাইছ ওপৰত যেনেকুৱা দেখিবলৈ ধুনীয়া তলততো আৰু মজা লাগিছে কিবা আমেজিং ফিল হৈছে এই ব্ৰিজটো তললৈ গৈ চাওঁ বলকচোন ৱা চ' গাইছ ব্ৰিজৰ তলতো দেখালোঁ এতিয়া মানে ওপৰলৈ গৈ থাকোঁ আৰু লাহে ধীৰে বলক সেয়া দেখিছে পাথৰ গিলছৰ দৰে বলক বলক আপোনালোকক লগত লৈ গৈছোঁ চিন্তা নাই পৰি গ'লে গম পাই যাম আৰু কিন্তু আপোনালোক লগত আছেতো চ' গাইছ ফাইনেলি ওপৰলৈ আহি গ'লোঁ আপোনালোকে দেখিলেই পাথৰ বগাই বগাই আহিলোঁ লয় এলেক্সে ভয় খাই গৈছিলে কৈছে শ্লিপ খাই পৰিবি আজি ভিডিঅ'টো ইমানটোতে হেক কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব চ' আজিলৈ আহিছোঁ ইমানটোতে বাই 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 বাই